কিছুৱে গুৰুত্বপূৰ্ণ খবৰ। অসমৰ সত্ৰসমূহৰ ভূমি এতিয়া কৰা হ'ব বেদখলমুক্ত, যাৰ বাবে ইতিমধ্যে আৰম্ভ কৰা হৈছে বেদখলৰ জৰীপ। তিনিজনীয়া আয়োগৰ দলে আৰম্ভ কৰিছে জৰীপ। জনাইছে মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ টাইমেটৰ দৰ্শকসকলক। অসমৰ সত্ৰসমূহৰ ভূমি কৰা হ'ব বেদখলমুক্ত আৰু ইতিমধ্যে আৰম্ভ হৈছে বেদখলৰ জৰীপ। বৰপেটা সত্ৰত আশিক লৈ জৰীপ আৰম্ভ কৰিলে তিনিজনীয়া আয়োগৰ দলে। বঙাইগাঁৱত হোৱা কেবিনেটত গঠন কৰা হৈছিল তিনিজনীয়া এখন আয়োগ। তিনিজনীয়া আয়োগৰ অধ্যক্ষ হৈছে প্ৰদীপ হাজৰিকা। সদস্য হিচাপে আছে মৃণাল শইকীয়া আৰু ৰূপক শইকীয়া। সত্ৰসমূহৰ ভূমি বেদখলৰ তথ্য সংগ্ৰহ কৰি এবছৰৰ ভিতৰত দাখিল কৰিবলৈ চৰকাৰে দিছে নিৰ্দেশ। বৰপেটা সত্ৰত উপস্থিত হৈ ভূমি বেদখল সন্দৰ্ভত আলোচনা ইতিমধ্যে কৰা হৈছে আৰু বেদখলমুক্ত কৰিবলৈ ইতিমধ্যে আৰম্ভ কৰা হৈছে বেদখলৰ জৰীপ। বাঘবৰ বৰনগৰ বৰপেটা চাৰ্কলত ভূমি বেদখল হৈ আছে বুলি অৱগত কৰে সমিতিয়ে। সকলো তথ্য লিখিতভাৱে প্ৰদান কৰিবলৈ সত্ৰ পৰিচালনা সমিতিক পৰামৰ্শ দিয়া হৈছে। সেয়েহে এতিয়া অসমৰ সত্ৰসমূহৰ ভূমি কৰা হ'ব বেদখলমুক্ত, যাৰ বাবে ইতিমধ্যে আৰম্ভ হৈছে বেদখলৰ জৰীপ। বৰপেটা সত্ৰত আশিক লৈ জৰীপ আৰম্ভ কৰিলে তিনিজনীয়া আয়োগৰ দলে। বঙাইগাঁৱত হোৱা কেবিনেটত গঠন কৰা হৈছিল তিনিজনীয়া এখন আয়োগ আৰু তিনিজনীয়া আয়োগৰ অধ্যক্ষ হৈছে প্ৰদীপ হাজৰিকা। সদস্য হিচাপে আছে মৃণাল শইকীয়া আৰু ৰূপক শইকীয়া। সত্ৰসমূহৰ ভূমি বেদখলৰ তথ্য সংগ্ৰহ কৰি এবছৰৰ ভিতৰত দাখিল কৰিবলৈ চৰকাৰে দিছে নিৰ্দেশ। সেয়ে বৰপেটা সত্ৰত উপস্থিত হৈ ভূমি বেদখল সন্দৰ্ভত আলোচনা কৰা হ'ব। বাঘবৰ বৰনগৰ বৰপেটা চাৰ্কলত ভূমি বেদখল হৈ আছে বুলি অৱগত কৰে সমিতিয়ে। সকলো তথ্য লিখিতভাৱে প্ৰদান কৰিবলৈ সত্ৰ পৰিচালনা সমিতিক পৰামৰ্শ দিয়া হৈছে আৰু ইতিমধ্যে আৰম্ভ হৈছে বেদখলৰ জৰীপ। তিনিজনীয়া আয়োগৰ দলে আৰম্ভ কৰিছে সত্ৰৰ আশিক লৈ এনেদৰে জৰীপ আৰম্ভ কৰিছে। সত্ৰৰ আশিক লৈ আৰম্ভ হৈছে বেদখলৰ জৰীপ। অসমৰ সত্ৰসমূহৰ ভূমি এতিয়া কৰা হ'ব বেদখলমুক্ত। কথা কি যে সত্ৰৰ বেদখলক লৈ আমাৰ অসমবাসীৰ মাজত বহুত কনফিউজন আছে। বিভিন্ন সময়ত বিভিন্নজনে, বিভিন্ন ব্যক্তিয়ে, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বা সংগঠনে উক্তি পাওঁ যে সত্ৰৰ মাটি বেদখল হৈ আছে। কোনোবাই যদি কৈছে 1000 বিঘা, কোনোবাই কৈছে 2000 বিঘা, আকৌ কোনোবাই কৈছে যে নাই বেদখল। সেইকাৰণে এটা যে মীমাংসা হওক, আচলতে সত্ৰ মাটি বেদখল হৈ আছেনে নাই আৰু যদি আছে কিমান আছে, সেইটো এটা ফাইনেল এটা হিচাপৰ কাৰণে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এখন আয়োগ গঠন কৰি দিছে, য'ত আমাৰ মাননীয় বিধায়ক প্ৰতিভা হাজৰিকা ডেঙেৰীয়া অধ্যক্ষ আৰু মাননীয় বিধায়ক ৰূপক শৰ্মা আৰু মই নিজে তাৰ সদস্য এই আয়োগৰ। সেইকাৰণে প্ৰথম হিচাপে আজি আমি বৰপেটা সত্ৰলৈকে আহিছোঁ। ইয়াত প্ৰথমতে বৰপেটা সত্ৰত এটা সেৱা আগবঢ়াই লৈছোঁ, তাৰ ভকত কমিটি পৰিচালনা সমিতিৰ লগত বহিছোঁ, তাৰপাছত আমি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ লগত বহিম আৰু এতিয়া আমি পাটবাউসী সত্ৰটো চাই যামে। বৰপেটা যিহেতু সত্ৰ নগৰী বুলি কয় আৰু সেইকাৰণে বৰপেটাতে আমি প্ৰথম আহিছোঁ। আপোনালোকে সকলোৱে গম পাইছে যে অসম চৰকাৰৰ কেবিনেটে এখন আয়োগ গঠন কৰি দিছে আৰু আয়োগৰ আমি 3জন সদস্য। এইটো আমাৰ কথাটো হ'ল যে ইয়াত সত্ৰৰ মানে যিখিনি সমস্যা, যিটো বেদখলৰ প্ৰধান যিটো সমস্যা যিটো দেখুৱাইছে, এইটো সংক্ৰান্তত সত্ৰৰ বৰ্তমান সত্ৰবিলাকত কি হৈ আছে প্ৰতিষ্ঠাকালৰ পৰা আৰু এতিয়ালৈকে, তেখেতসকলক কেনেকুৱা কি কৰ্মবৰ্ধন সময়টোত কি ঘটি আছে, এই গোটেইখিনি তথ্য সহকাৰে আমি গোটাই পেলাই এটা প্ৰতিবেদন আমি চৰকাৰৰ গুৰিত দাখিল কৰিব লাগিব। আৰু তাৰ কাৰণে আমি প্ৰথম আজি বৰপেটা সত্ৰৰ এই কীৰ্তন ঘৰতে আমি সেৱা লৈ পেলাই আমি আজি কামটো আৰম্ভ কৰিছোঁ। আমি তাৰে বৰপেটা সত্ৰৰ আমি কমিটিক লগ কৰিলোঁ আৰু তেখেতসকলৰ পৰা
আমি এই সংক্ৰান্তত যাবতীয় যিখিনি তথ্য পাব লাগে এইখিনি আমি পাবলৈ বিচাৰিছোঁ। মানুহে কৈ থকা, কেতিয়াবা পেপাৰত দিয়া, কোনোবাই কোনোবা প্ৰতিনিধিয়ে গৈ পেলাই কোৱা, কিন্তু সেই গোটেইখিনি তথ্য প্ৰয়োজন আছে, তথ্যৰ প্ৰয়োজন আছে। সেই গোটেইখিনি তথ্য আমি আমাৰ এই মানে আয়োগে আমি সম্পূৰ্ণ সুন্দৰভাৱে শুদ্ধভাৱে গোটাই পেলাই আমি চৰকাৰক প্ৰতিবেদন আকাৰে দাখিল কৰিব লাগিব। প্ৰথম কথা কি যে সত্ৰৰ বেদখলক লৈ আমাৰ অসমবাসীৰ মাজত বহুত কনফিউজন আছে, বিভিন্ন সময়ত।